পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ সার্জিকেল ষ্ট্ৰাইকৰ কোনো প্ৰমাণ নাই। বিজেপিয়ে সার্জিকেল ষ্ট্ৰাইকৰ কথা কয়, কিন্তু প্ৰমাণহে ৰাজহুৱা কৰিব পৰা নাই। এই দাবী বৰ্ষিয়ান কংগ্ৰেছ নেতা দিগবিজয় সিঙৰ। বিজেপিয়ে দাবী কৰিছিল পাকিস্তানৰ বিৰুদ্ধে সার্জিকেল ষ্ট্ৰাইক কৰি বহু সংখ্যকক হত্যা কৰিছিল, কিন্তু তাৰ কোনো প্ৰমাণ নাই। কেন্দ্ৰীয় চৰকাৰে মিছা কথাৰ ওপৰত নিৰ্ভৰ কৰি চলি আছে। পুলৱামা আক্ৰমণৰ পিছত পাকিস্তানৰ বালাকোটত সার্জিকেল ষ্ট্ৰাইকক লৈ বিতৰ্কৰ সৃষ্টি কৰিছে কংগ্ৰেছ নেতা দিগবিজয় সিঙে। জম্মুত চলি থকা ভাৰত জোৰো যাত্ৰাত অংশগ্ৰহণ কৰি দিগবিজয় সিঙে কয় যে মোদী চৰকাৰে 2019 চনত পাকিস্তানত সার্জিকেল ষ্ট্ৰাইকৰ কথা কৈছিল। মোদী চৰকাৰে কৈছিল যে সার্জিকেল ষ্ট্ৰাইকত বহু লোকৰ মৃত্যু হৈছিল, কিন্তু তাৰ কোনো প্ৰমাণ নাই। দিগবিজয় সিঙৰ প্ৰশ্ন, কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত কনভয় গৈ আছিল, তাৰ মাজত আৰ ডি এক্স লৈ অহা স্কৰপিঅ গাড়ীখন ক'ৰ পৰা আহিল? वहां हर गाड़ी का की चेकिंग होती है, वहां एक स्कॉर्पियो गाड़ी उल्टी दिशा से आती है, उसकी जांच पड़ताल क्यों नहीं हुई? हमारे 40 सीआरपीएफ के जवान शहीद हो जाते हैं। उस घटना की जानकारी ना संसद में उन्होंने पेश की, ना जनता के सामने रखी। सर्जिकल स्ट्राइक की बात करते हैं कि हमने इतने लोग मार गिराए, लेकिन प्रमाण कुछ नहीं, केवल झूठ का पुलिंदा से ये राज कर रहे हैं। উল্লেখযোগ্য যে সার্জিকেল ষ্ট্ৰাইকৰ পিছতে কংগ্ৰেছে এই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছিল। ইয়াকে লৈ বিজেপিয়ে আস্ফালন কৰিবলৈ আৰম্ভ কৰে। প্ৰশ্ন উত্থাপিত হৈছিল যে কংগ্ৰেছে সেনাৰ সামৰ্থ্যৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে। উল্লেখযোগ্য যে পুলৱামা আক্ৰমণত 40 জন CRPF জোৱানে প্ৰাণ হেৰুৱাইছিল। টুইটাৰত এক ভিডিঅ'যোগে প্ৰধানমন্ত্ৰী মোদীক সমালোচনা কৰি দিগবিজয় সিঙৰ প্ৰশ্ন, 3 কুইণ্টল RDX আহিল ক'ৰ পৰা? সন্ত্ৰাসবাদীয়ে অপহৰণ কৰি নিয়া DSP দেবেন্দৰ সিং এতিয়া ক'ত? প্ৰধানমন্ত্ৰী মোদীৰ লগত পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ সম্পৰ্ক কি? পুলৱামা মে হাম লোগো কি 40 CRPF কে জৱানো নে জান, আজ তক ইয়ে বাত খুলাসা নাই কৰ পাই ভাৰত কি সরকার কি আখির ইয়ে 3 কুইণ্টল RDX আয়া কহাঁ সে? इसके साथ साथ आज तक ये जवाब नहीं दे पाई है कि देवेंद्र सिंह डिप्टी SP जो कि आतंकवादियों से पकड़ा गया, वो आज कहाँ है? उसको क्यों छोड़ दिया गया? राष्ट्रद्रोह का प्रकरण उसमें क्यों नहीं बना? इसी के साथ साथ हम तो पूछना चाहते हैं प्रधानमंत्री जी से, उनके और पाकिस्तान के प्रधानमंत्री जी के क्या संबंध है, कैसे संबंध है? एक दूसरे की प्रशंसा हो रही है, आखिर इन सब बातों का जवाब तो उन्हें देना चाहिए। দিগবিজয় সিঙৰ এই বিতৰ্কিত মন্তব্যৰ পাছতে তেওঁক উভতি ধৰিছে বিজেপিয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ শেহজাদ পুনাৱালাৰ দাবী, ভাৰতীয় জাতীয় কংগ্ৰেছক INCৰ সলনি PPP কৰি দিব লাগে। কিন্তু PPP মানে কি? INC কা নাম বদল কৰ উছে PPP কৰ দেনা চাহিয়ে, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ নহী, পাক পৰস্ত পাৰ্টী, কিউকি বাৰ বাৰ কংগ্ৰেছ পাৰ্টী কা হাথ পাকিস্তানী নেৰেটিভ আৰু দুষ্প্ৰচাৰ কে সাথ। 370 पर उनका दुष्प्रचार फैलाया, फिर सर्जिकल स्ट्राइक और बालाकोट एयर स्ट्राइक पर फैलाया, और अब दिग्विजय सिंह कांग्रेस के वरिष्ठ नेता पुलवामा का दोष भारत पर डालते। ये पहली बार ऐसा नहीं किया जा रहा, इससे पहले भी अधीर रंजन चौधरी, रणदीप सुरजेवाला ने पुलवामा का दोष पाकिस्तान से हटाकर भारत पर डालने का कुत्सित प्रयास किया था। भारत को ही दोषी साबित करने की कोशिश की गई थी। 26/11 बार सेना के मनोबल पर चोट की जाती है, पिटाई हो गई सेना की ये कहा जाता है, सेना के शौर्य पर सवाल उठाए जाते हैं, गलवान में, तवांग में, डोकलाम में सेना के ऊपर सवाल उठाए जाते हैं, और आज सेना के मनोबल पर चोट, पाकिस्तान के जो पूरे नैरेटिव है उसके साथ खड़े रहने का काम बार बार कांग्रेस पार्टी करती है। इसलिए ये भारत जोड़ो यात्रा नहीं, ये पाकिस्तान का दुष्प्रचार जोड़ो यात्रा है। এনেদৰে এতিয়া মাৰ যোৱা বিতৰ্ক এটা পুনৰ সজীৱ কৰি তুলিলে কংগ্ৰেছী নেতা দিগবিজয় সিঙে। পুলৱামা আক্ৰমণৰ পিছত পাকিস্তানৰ বালাকোটত সার্জিকেল ষ্ট্ৰাইকক লৈ বিতৰ্কৰ সৃষ্টি কৰা কংগ্ৰেছ নেতা দিগবিজয় সিঙক উভতি ধৰে এতিয়া বিজেপিয়ে। তাৰ মাজতে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে এয়া দিগবিজয় সিঙৰ নিজৰ বক্তব্য আৰু এয়া কংগ্ৰেছ দলৰ দলীয় বক্তব্য নহয় বুলি দাবী কৰে। 2014ৰ পূৰ্বে UPA চৰকাৰেও পাকিস্তানত সার্জিকেল ষ্ট্ৰাইক চলাইছিল আৰু সৈন্য বাহিনীৰ কাৰ্যকলাপক কংগ্ৰেছে সদায় সমৰ্থন জনাই আহিছে বুলি দাবী জয়ৰাম ৰমেশৰ।
ভিডিও এডিটর দেবজিৎ ডেকার সহযোগত কল্পজ্যোতি শইকীয়ার প্রতিবেদন নর্থ ইস্ট নাও।